নমস্কার, গাঁও চহর জেলা খবর স্টুডিওত মস্মিতা গোস্বামী। হঠাতে অসুস্থ হয়ে পড়েছে জনপ্রিয় শিল্পী জুবিন গার্গ। অসুস্থতার বাবে নেম কেয়ার হাসপাতালত ভর্তি করা হয়েছে জনপ্রিয় শিল্পীগুলিক। পুয়া অসুস্থ অনুভব করাত হাসপাতালত ভর্তি জুবিনক, পুয়া 10 বজাত হাসপাতালত ভর্তি করা হয় জুবিনক। বর্তমান জুবিন সুস্থির বলে জানাইছে চিকিৎসকে। সিজার এটেকত আক্রান্ত হয়েছে জুবিন গার্গ। প্রাথমিক পরীক্ষা নিরীক্ষা করে আছে চিকিৎসকে। মিনি আই সি ইউত ভর্তি করা হয়েছে জুবিনক। পুনর্বার জানাইছো যে হঠাৎ অসুস্থ হয়ে পড়ে জনপ্রিয় শিল্পী জুবিন গার্গ। অসুস্থতার বাবে নেম কেয়ার হাসপাতালত ভর্তি করা হয়েছে। পুয়ার ভাগত কিছু অসুস্থ অনুভব করেছিল আর সেইভাবে হাসপাতাল ভর্তি করা হয়। পুয়া 10 বজাত হাসপাতালত ভর্তি করা হয় জুবিনক। বর্তমান জুবিন সুস্থির বলে জানাইছে চিকিৎসকে। সিজার এটেকত আক্রান্ত জুবিন গার্গ বর্তমান প্রারম্ভিক পরীক্ষা নিরীক্ষা করে আছে চিকিৎসকে। মিনি আই সি ইউত ভর্তি করা হয়েছে জুবিনক। টেস্টখিনি করে আছে, আমাক সোমাব নিদিলে। টেস্টবিল করে লোক আপনার আর 1 ঘন্টামান পিছত গম পাব ডক্টরে কি হয়ে আছে। তেন জ্বর নিচিনে এখন এবার ইমান সিভিয়ার নহয়, কমক হে হয়েছে। তো এটা গোটেই টেস্টখিনি করে আছে, অকাল বউ আছে, আমাক যাব দিয়া নাই। জ্বর যে হয়েছে সিজার এটাক তেনকাই সরুক এবার মানে মাইল আর এতালে অহা নাই। এতালে আমি টেস্টখিনিয়ে করাই লোক আর 2 ঘন্টা 3 ঘন্টা লাগে ঘুরে টেস্টবিল করাই লোক। তারপর আর কি হয় গম পাবে। তাকে এই লাস্ট নভেম্বর হয়েছিল, এটা আকো 8 মাহ পিছত হয়েছে, প্রায় সঘনাই হয়। তো সেটা এটা চিন্তা করার বিষয়, ডক্টরে কেন ট্রিটমেন্ট করা কেন গম পাব। আর আগতে আপনাদের কথা বলছে ডক্টরক, এটা তো জানি বিচারছো কারণটো কি বলে, টোপনি ক্ষতি নে বেশি প্রেসার লওয়া? কারণটো হে স্ট্রেস, টোপনি ক্ষতি সেই কারণে হয়। ডক্টর তেন কৈছিল আমাক আগতে। সেই জুবিনদা লাস্ট কেইদিনমান রেস্টতে আসে, এটা লাস্ট একসপ্তাহ 2 সপ্তাহ রেস্টতে আসে। তবু এই মানে কিয় কারণে হয়েছে এই উলিয়াব লাগবে। আর ঘরটা আসে কালি জোনালিত আসে, শুয়ে আছে, গরিমাবু আসে একালে আসে কালি কালি রেস্ট হয়ে আছে। আজ রাতে 9:39 মানত মানে আগতে যেহেতু সিজার হয়ে গেছে, এই মাইল্ড সিজার, গতি আমি ভাবো যেহেতু আগতে এনে সেই হয়ে কম দিনের ভিতরতে সুস্থ হয়ে উঠিছে, গতি আমি সেই ভাবিছো যে আজিকালি সিজার কেতিয়াবা খুব বেশি স্ট্রেস কাম করলে, টোপনি ক্ষতি করলে, নিরবচ্ছিন্নভাবে জুবিনে কাম করে, আপনাদের যেন ওয়ার্কহলিক, গতি আগতে যে তাৎক্ষণিকভাবে ভাল হয়েছিল, মানে ভাবো যে এবারও তেনেকে ভাল হব। এটাই কথা ঈশ্বরক প্রার্থনা জানাইছো যাতে পূর্বর দরে তাৎক্ষণিকভাবে সুস্থ হয়ে উঠে। আর নোহার কথা নেই, কারণ আগতে এনেকুৱা অভিজ্ঞতা আমার বেয়া অভিজ্ঞতা হয়েছে, লগে কিছুদিনের পিছনে ভাল খবর হয় যে আকো ফাংশনও করেছে, গানও গাইছে, মানুষবিল উৎসুকতায় রয়ে আছে, গাটো বেশি বেয়া নাকি। কিন্তু মানে ভাবো কিন্তু খুব ন, কারণ আগতে এনেকুৱা হয়ে গেছে বোলে নতুন প্রথমবার হতে যে ভয় খাইছিল বিগত 2 বার যে হয়ে যাওয়ার পিছন দেখেছো যে অল্প জিরণি কিছু প্রাথমিক চিকিৎসা হয়তো ভালো হয়ে যায়। আমি গতি সেই ইতিবাচক চিন্তায় আছো, ভাল হব। আর রাইজর আশীর্বাদ আছে, ঈশ্বর আশীর্বাদ আছে। আনকি মানে দেখি মোট কেমেরার ইফালে থাকা সাংবাদিকসকলে, মোট যে বন্ধু এটা সম্মুখত আপনাদের কথা পাতি আসলোর মনতো একই চিন্তা, সাংবাদিকর উপরছে আমার সংবাদ মাধ্যমের মানুষখিনিও জুবিনদার ভাল হওয়াতে বিচার, গতি এই মরম সকলের আছে, গতি ভাল হব। আর সকলে আশা করেছে যে অতি শীঘ্রে সুস্থ হোক জুবিন গার্গ। আর বিগত সময়সা 2023 বর্ষের নভেম্বরত সিজার এটেক হয়েছিল আর ইয়া মাইনর বলে কোয়া হয়েছে। গতি বেশি চিন্তার কারণ নাই যদিও চিকিৎসকে কি কয় সেই নিজকে লক্ষণীয় হব। যেহেতু পরীক্ষা নিরীক্ষা বর্তমান চলি আছে, যেহেতু রিপোর্ট বর্তমানে দিয়া নাই, অসুস্থ হওয়ার কারণ এতালে জানিপরা হওয়া নাই চিকিৎসকের তরফরপা। কিন্তু সকল শুভাকাঙ্ক্ষী বা অনুরাগী ইতিমধ্যে নেম কেয়ার হাসপাতালত গিয়ে ভিড় করা পরিলক্ষিত হয়েছে। সংবাদ মাধ্যমের কর্মীসকল তাদের উপস্থিত আছে, সাংবাদিককর্মীসকল। আর সমান্তরালভাবে আমি জানাইছো যে পুয়া 10 বজাত আজি নেম কেয়ার হাসপাতালত ভর্তি করা হয়েছে জুবিন গার্গক, যত কিছু অসুস্থ অনুভব করা ভর্তি করা হয়েছে। আর ইতিমধ্যে পবিত্র মার্গে তাত গিয়ে উপস্থিত হয়েছে গই। আর সমান্তরালভাবে কোয়া হয়েছে যে কিছু স্ট্রেস লৈছিল আর সেইভাবে এনে ধরনের এই পুনর্বার সিজার এটেক রাখিছে। প্রিয়ব্রত আছে পোনপটীয়া সম্প্রচার। প্রিয়ব্রত, এইখানে মুহূর্ত জুবিন গার্গর স্বাস্থ্য সন্দর্ভত কি আপডেট আছে আমি আপনার জানি বিচার। হয় রশ্মিতা, প্রায় 9:30 বজাতে জুবিন গার্গ হার্ট থবর আসলে লাখ লাখ অনুরাগী হতচকিত করা সেই খবর আহি পড়ছিল। আর প্রায় তার পাশতে 10 বজাত নেম কেয়ার হসপিটালত আনি হার্ট থবজনক ভর্তি করা দেখি পাওয়া গেছিল। আর তার পাশতে সমগ্র যে আসলে জুবিন গার্গর ফ্যান আছে, জুবিন গার্গ অনুরাগী সকল আছে বা যেসব ফ্যান ক্লাব আছে, বর্তমান সময় সকলে উৎসুকতার বাট চাই রয়েছে যে চিকিৎসকে কেন ধরনের মন্তব্য আগবাব বা কেতিয়া আকো পুনের জুবিন গার্গ সেই পুনের জুবিন গার্গ আগর জুবিন গার্গ জন ফিল্ডত নামি পড়ব, বিভিন্ন ধরনের কাম কর্মক্ষেত্রে আগবাড়ি। আর যদি কোয়া হয় দেখবলে
যায় যে বিগত সময়তো প্রায় দুবারকৈ সিজার এটেক জুবিন গাৰ্গৰ হোৱা দেখিবলৈ পোৱা গৈছে। এবাৰ দেখিবলৈ পোৱা গৈছিল যে ডিব্ৰুগড় চহৰত যেতিয়া এটা অনুষ্ঠান কৰিবলৈ তেওঁ গৈছিল তেতিয়া এখন হোটেলত থকা অৱস্থাতে তেওঁ স্বাস্থ্য অৱনতি ঘটিছিল আৰু তেতিয়া সময়তো দেখিবলৈ পোৱা গৈছিল জুবিন গাৰ্গ হাৰ্টথ্ৰব জুবিন গাৰ্গৰ আচলতে স্বাস্থ্য অৱনতি ঘটিছিল আৰু তাৰ পাছৰ ভাগতো গুৱাহাটী মহানগৰীতো দেখিবলৈ পোৱা গৈছিল জুবিন গাৰ্গ অসুস্থ হৈ পৰিছিল আৰু এম এম কেয়াৰ হস্পিটেলত তেওঁ ভৰ্তি কৰোৱা হৈছিল আৰু কিছুদিন চিকিৎসাধীন হোৱাৰ পাছতে তেওঁ মুকলি কৰি দিয়া হৈছিল বা তেওঁ পুনৰ আগৰ দৰে যি তেওঁৰ নিজৰ ক্ষেত্ৰত নামি পৰিছিল বিভিন্ন ধৰণৰ কাম কৰি গৈছিল আৰু আজি পুৱাৰ ভাগত প্ৰায় ন বজাত তেওঁ জোনালিষ্টস্থিত বাসগৃহত আছিল বুলি জানিব পৰা গৈছে আৰু তাতেই আচলতে চিজাৰ এটেক পুনৰ এটা আহিছে বুলি জানিব পৰা গৈছে আৰু এটা ভাল খবৰ আছে তাৰ মাজতে যে জুবিন গাৰ্গক আগতে যিকেইটা চিজাৰ এটেক হৈছিল সেইকেইটাতকৈ কিছু কম পৰিমাণৰ হৈছে এই চিজাৰ এটেকটো আৰু যাৰ ফলত বৰ্তমান সময়ত আশা এটা আছে যে অতি সোনকালে পুনৰ সুস্থ হৈ পৰিব হাৰ্টথ্ৰব জুবিন গাৰ্গ আৰু যোৱাকেইটা দিনত দেখিবলৈ পোৱা গৈছিল যে যথেষ্ট সক্ৰিয়ভাৱে তেওঁ কাম কৰি গৈছিল বিভিন্ন ধৰণৰ ক্ষেত্ৰত তেওঁ নামি পৰিছিল যোৱা বিশেষকৈ যদি সোমবাৰৰ দিনটো কথা কোৱা হয় তেন্তে সোমবাৰৰ দিনটো নিশাৰ ভাগলৈ যেতিয়া ৰমেন বৰুৱা নিখোজ হৈছিল তেতিয়া নিশা প্ৰায় 2:30 বজাত জুবিন গাৰ্গ কেনেদৰে গুৱাহাটীৰ বিভিন্ন প্ৰান্তত উজান বজাৰৰ বিভিন্ন বজাৰ বিচাৰ দেখিবলৈ পোৱা গৈছিল খাৰ গুলি ঠিক তেনেদৰে লতাকিল থানাত প্ৰায় 2-3 বজালৈকে জুবিন গাৰ্গ দেখিবলৈ পোৱা গৈছিল গতিকে সেই কথাখিনি এটা কথা অনুমান কৰিব পাৰি যে জুবিন গাৰ্গ সম্পূৰ্ণ সুস্থ হৈ আছিল সেইটো সময়ত আৰু তাৰ পাছতেই এই দিনকেইটা যদি চোৱা হয় তেন্তে এই দিনকেইটাৰ কথা কৈছে তেওঁৰ বন্ধু জয়ন্ত কাকতীয়া কৈছে যে তেওঁ বিশেষ কিছু কামত জড়িত হৈ থকা নাছিল তেওঁ যথেষ্ট আৰামতেই আছিল দিনকেইটা কিন্তু তথাপি আজি পুনৰ পুৱা ভাগত কিয় আচলতে তেওঁ চিজাৰ এটেক আহিছে বা কিয় অসুস্থ হৈ পৰিছে গোটেই কথাখিনি বৰ্তমান সময়ত ডক্টৰে চালি জাৰি চাই আছে বিভিন্ন ধৰণৰ যিসমূহ যাৱতীয় পৰীক্ষা নিৰীক্ষা আছে পৰীক্ষা নিৰীক্ষাখিনি কৰি আছে আৰু তাৰ পাছতে হয়তো কিছু সময় পাছতেই যিহেতু আমি জয়ন্ত কাকতিৰ সৈতে কিছু সময় পূৰ্বে প্ৰায় 1 ঘণ্টাৰ আগতে কথা পাতিব চেষ্টা কৰিছিলোঁ আৰু তেওঁ জনাইছিল যে ডক্টৰসকলে যিসমূহ তেওঁলোকৰ যাৱতীয় পৰীক্ষা তেওঁ বৰ্তমান কথা পাতি আছে হয় ৰশ্মিতা আমি তেওঁৰ লগত কথা পতাৰ সময়ত অৱগত হৈছিল যে জুবিন গাৰ্গ বৰ্তমান সময়ত MICUত আছে যদিও তেওঁ যিসমূহ আত্মীয় আছে বা যিসমূহ বন্ধুবৰ্গ আছে তেওঁলোকৰ সৈতে সম্পূৰ্ণ সুস্থ ৰূপত আচলতে কথা পাতি আছে বুলি জানিব দিছিল আৰু পৰীক্ষা নিৰীক্ষাখিনি চলাৰ পাছতে কিছু সময় পাছতে গোটেই কথাখিনি ওলাই পৰিব আৰু কিছু সময় পূৰ্বে প্ৰায় 5-10 মিনিট পূৰ্বে NMTRৰ স্বত্বাধিকাৰী তথা পৰিচালন সঞ্চালক হিতেশ বৰুৱা আহি উপস্থিত হৈছে আৰু তেওঁ গোটেই কথাটো আচলতে জুবিন গাৰ্গৰ গোটেই কথাখিনি পৰ্যালোচনা কৰিব বা চালি জাৰি চাব পৰীক্ষাখিনি তন্নতন্নকৈ কৰিব আৰু তাৰ পাছতে কিছু সময় পাছতে হয়তো হিতেশ বৰুৱাৰ পৰাও এটা সংবাদ মাধ্যমক সম্বোধন কৰিব বুলি আশা কৰিব পৰা গৈছে কাৰণ সকলো বৰ্তমান সময়ত উৎসুকিত হৈ আছে যে কেনেকৈ ধৰণৰ কি ফলাফল আহিব আচলতে জুবিন গাৰ্গ কিমান দিনৰ ভিতৰত পুনৰ সেই সক্ৰিয় জুবিনজন হৈ উঠিব বা কিমান দিনৰ ভিতৰত পুনৰ কৰ্মক্ষেত্ৰত নামি পৰিব গোটেই আচলতে সমগ্ৰ অসমবাসী লাখ লাখ অনুৰাগী বৰ্তমান সময়ত উৎসুকতাৰে বাট চাই ৰৈছে গতিকে তেওঁলোকৰো এইটো দায়িত্ব বা কৰ্তব্য আৰু কিছুমান পিছতে তেওঁলোকে সংবাদ মাধ্যমযোগে গোটেই আচলতে যিসমূহ অনুৰাগী আছে বা অসমবাসী আছে সকলোকে গোটেই কথাখিনি জনাব বুলি আশা কৰিব পৰা গৈছে ৰশ্মিতা ধন্যবাদ প্ৰিয়ব্ৰত খবৰ নিজা বাতৰি সময় হ'লে এটি বিৰতিৰ এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়া সকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল मुझे लगता है अपनी लाइफ में हर आदमी को एक ना एक पेड़ लगाना चाहिए वरना होगा क्या अभी जो हम फ्री की ऑक्सीजन ले रहे हैं अगर पेड़ नहीं लगाए और पेड़ ख़त्म हो गए और आपको रोज़ सिलेंडर खरीदने पड़े तो आप सोचिए आपकी फैमिली मेम्बर्स का और आपका कितना खर्चा आएगा तो जो एक चीज़ हमें कुदरत ने इतने अच्छे तरीके से प्रदान करी है और इतनी अच्छी हमें आशीष दी है कि हमें ऑक्सीजन तो फ्री में मिलती है सिर्फ पेड़ लगा के उनकी केयर ही तो करनी होती है चलिए आप नहीं लगा पा रहे नए पेड़ कोई बात नहीं लेकिन जो लगे हुए पेड़ हैं कम से कम आप उन्हीं की केयर कर लीजिए वही एक बहुत बड़ी चीज़ होगी आप ये मान के चल लीजिए कि अपने घर के अंदर किसी बुज़ुर्ग की सेवा कर रहे हैं आप उस पेड़ को बुज़ुर्ग समझ के भी सेवा करेंगे ना तो वो आपको उस बुज़ुर्ग से बराबर ही आशीष देगा और वही आशीष आपकी ज़िंदगी में आपको आगे ले जाएंगी वरना जो हालत चल रही है उसको देखते हुए बाद में सिर्फ हाथ ही जोड़ने पड़ेंगे भगवान के सामने और पेड़ बचपन से जब से हम बड़े हुए हैं या चिड़ियाँ हैं जो हम जब से बड़े हुए हैं हमारा साथ दे ही रही हैं तो थोड़ा सा फर्ज বিশ্ব ঐতিহ্য ক্ষেত্ৰ চৰাইদেউ মৈদাম অন্তৰ্ভুক্ত হোৱাৰ পিছতে ৰাজ্যত এতিয়া আৰম্ভ হৈছে মৈদাম ৰাজনীতি চৰাইদেউ মৈদামক বিশ্ব ঐতিহ্য ক্ষেত্ৰত অন্তৰ্ভুক্ত কৰাৰ ক্ষেত্ৰত বিজেপি চৰকাৰ সফলতা বুলি আখ্যা দিয়াৰ পিছতেই সৃষ্টি হৈছে মৈদাম ৰাজনীতি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বাবে এয়া সম্ভৱ হৈছে বুলি মুখ্যমন্ত্ৰীয়ে মন্তব্য কৰাৰ পিছতে এতিয়া বিজেপি চৰকাৰৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছে বিৰোধী চৰাইদেউ মৈদামে লাভ কৰা বিশ্ব ঐতিহ্যৰ স্বীকৃতিৰ ক্ষেত্ৰত এটা বিশেষ দলৰ অৰিহণা
নাই বলে মন্তব্য করে সাংসদ গৌরব গগৈয়ে। এই ক্ষেত্রে কংগ্রেসরও যথেষ্ট অরিহণা আছে বলে মন্তব্য আগবায় সাংসদগুলো। আমি জানো, রাইজে জানে যে চৰাইদেউ মৈদামৰ ক্ষেত্ৰত আমাৰ কংগ্ৰেছ চৰকাৰ যেতিয়া 2013 চনত আমি এই গোটেই কামখিনি আমাৰ দিনত আৰম্ভ হ'ল, আৰ্কিঅলজিকেল ছাৰ্ভে অফ ইণ্ডিয়ালৈ আমি চিঠি প্ৰেৰণ কৰিলোঁ। আমাৰ চৰকাৰে আৰম্ভণিতে যিখিনি নিৰ্মাণৰ কাম কৰিব লাগে সেইখিনি আমি কৰিলোঁ, ৰিপৰ্টবোৰ আমি বনালোঁ। আৰু তাৰপিছত পৰৱৰ্তী যিখিনি আমাৰ কেন্দ্ৰীয় চৰকাৰ 14 চনত নতুন চৰকাৰ আহিলে, 16 চনৰ পিছত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া চৰকাৰ আহিলে আৰু বৰ্তমানৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া চৰকাৰ, গোটেই চৰকাৰবোৰে এই আমাৰ চৰাইদেউ মৈদামৰ ক্ষেত্ৰত যি তেওঁলোকে কৰিবলগীয়া আছিলে তেওঁলোকে আগবঢ়ালে। কিন্তু এনেকুৱা অপপ্ৰচাৰ হ'ব নালাগে যে এটা বিশেষ চৰকাৰ বা এটা বিশেষ ৰাজনৈতিক দলে গোটেই দায়িত্বটো লৈছে। ইয়াত মই ভাবোঁ ৰাজনীতি কৰাটো উচিত নহয়। চৰাইদেউ মৈদাম আমাৰ সকলৰ, কোনো চৰকাৰৰ নহয়, কোনো মুখ্যমন্ত্ৰীজনৰ নহয়, কোনো দলৰ নহয়। আৰু এয়া আৰম্ভণি 2013 চনত হৈছে, সম্পূৰ্ণ 2024 চনত হৈছে। মই কাহানিও ভবা নাছিলোঁ যে গৌৰৱ গগৈ ডাঙৰীয়া ইমান এগৰাকী মানে পাতলীয়া, একেবাৰে ডেপথ নথকা চিন্তাৰ এগৰাকী ব্যক্তি বুলি মই তেখেতক ভবা নাছিলোঁ। কাৰণ যোৰহাটৰ মানুহ ইমান ভোট দি পেলাই তেখেতক জিকাইছিলে। তেখেতে এই চৰাইদেউ মৈদাম ক্ষেত্ৰখনক বিশ্ব ঐতিহ্য হিচাপে স্বীকৃতি দিয়াৰ ক্ষেত্ৰত ইয়াত দলীয় ৰাজনীতিটোৰ কথা ক'ৰ পৰা আনিলে মই এইটো ধৰিব নোৱাৰিলোঁ। কাৰণ ইয়াত কোনো দলৰ কথাই নাই। আমি ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ, নেতৃত্বত চৰকাৰ যদিও কেন্দ্ৰত আছে, আমাৰ ৰাজ্যত আছে, আমি কাহানিও কোৱা নাই, আমি কোনো মানুহে কোৱা নাই যে এইটো আমি বিজেপি দলে কৰি আছোঁ। আমি কৈছোঁ যে ভাৰত চৰকাৰৰ নেতৃত্বত হৈছে, অসম চৰকাৰৰ নেতৃত্বত হৈছে। ইয়াত কোনোবা দলে কৃতিত্ব ল'ব লগা একো নাই। ইয়াত কংগ্ৰেছ দলে কৃতিত্ব ল'ব লগা কি আছে? কংগ্ৰেছ দলে ইয়াত ক'ব লগা একোৱেই নাই। আৰু সেইকাৰণে আমি ভাৰতীয় জনতা পাৰ্টীৰ আমাৰ সভাপতিও আজি কোৱা নাই যে আমি আমাৰ দলে এইটো কৰি আছে। আমি চৰকাৰখনকহে আমি কৃতিত্ব প্ৰদান কৰিছোঁ অসমবাসী ৰাইজে, যে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এই উদ্যোগখিনি নোলোৱা হ'লে, আজি ডচিয়াৰ প্ৰস্তুত কৰিবৰ কাৰণে 20-25 কোটি টকা চেংচন নিদিয়া হ'লে বা বিভাগীয় বিষয়াসকলক জড়িত নকৰা হ'লে আজি কাম ক'ত হ'ল হয়। আৰু এই প্ৰস্তাৱটোকে নি মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াক কনভিন্স কৰোৱাই ভাৰতবৰ্ষৰ পৰা কেৱল এটা মাত্ৰ প্ৰপজন নপঠিওৱা হ'লে আজিতো এইটো সম্ভৱেই নহয়। অসমবাসীৰ বাবে এটা গৌৰৱৰ বিষয়। আৰু ই যি কংগ্ৰেছ যি বিজেপি, কোনো এইটো তেনেকৈ ভেদাভেদ কৰা উচিত নহয়। আৰু সমগ্ৰ অসমবাসী ৰাইজ হিচাপে আমি ইয়াক আনন্দ উপভোগ কৰিব লাগে। আৰু এইটো এটা অসমৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ আৰু মহান প্ৰাপ্তি বুলি আমি অনুভৱ কৰোঁ। আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই স্বয়ং নিজেই কৈছে, ক্ৰেডিট ল'বলৈ যোৱা নাই, তেওঁ কৈছে অসমবাসী ৰাইজৰ কাৰণে মোৰ কাৰ্যকালত এটা বৃহৎ প্ৰাপ্তি বুলি কৈছে। মই কৰিলোঁ বুলিতো তেওঁ কোৱা নাই। আৰু এনে ক্ষেত্ৰত আজি না ভোট না চুট কথা এটা বিৰোধী দলৰ উপ দলপতি হিচাপে পাৰ্লিয়ামেণ্টত তেওঁ এইটো কথা কোৱাটো শুভা নাপায়। হয়, গৌৰৱ গগৈ এগৰাকী বলিষ্ঠ আৰু সক্ৰিয় সাংসদ, তেওঁৰ টেলেণ্ট আছে, তাক আমি স্বীকাৰ কৰোঁ যে আমি এটা ভাল সাংসদ হিচাপে তেখেতৰ ভৱিষ্যতটো উজ্জ্বল কামনা কৰোঁ। কিন্তু এনেধৰণৰ টুলুঙা মন্তব্যবিলাক দিলে ৰাইজে তেওঁৰ যিটো ইণ্টেলেকচুৱেল, তেওঁৰ যিটো বুদ্ধিজীৱীৰ যিটো হাৰিৰ পৰা তলত নামি আহিব, তেওঁ খুব সতৰ্কতাৰে এইবিলাক কথা কোৱাটো উচিত। একদম চাইল্ডিষ্ট বিহেভিয়াৰ, বালকসুলভ মন্তব্য তেওঁ দিছে। কাৰণ তেখেতসকলে 15 বছৰ অসমত কণ্টিনিউৱাছলি চৰকাৰ আছিল। সেইটো সময়ত ক'তোটো এটা চিঠি ইউনেস্কোলৈ যোৱা আমি পৰিলক্ষিত নহ'ল। আৰু তেখেতসকলে ভাবিছিলে যে এইটো কেতিয়াও নহ'ব, সম্ভৱ নহ'ব। সেইকাৰণে যদি আছিলে চিঠিটো তেতিয়াই দেখুৱাব লাগিছিলে যেতিয়া আমি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ইমান সুন্দৰভাৱে অসমক ইমান মৰম কৰিছে যে ভাৰতবৰ্ষৰ পৰা অকল এটাই পঠিয়াইছে ঐতিহ্য ক্ষেত্ৰৰ কাৰণে, অকল চৰাইদেউ। তেওঁ নিজৰ সমষ্টি বাৰাণসীৰ পৰাও পঠিয়াব পাৰিলে ঐতিহ্য ক্ষেত্ৰ হিচাপে। সেইটোও কৰি তেওঁ ইমান ত্যাগ আজি প্ৰধানমন্ত্ৰী ডাঙৰীয়াই অসমৰ কাৰণে চিন্তা কৰিছে। আজিতো 10 বছৰ কাল অসমৰ পৰাই ৰাজ্যসভাৰ সাংসদ হৈ পেলাই মনমোহন সিং ডাঙৰীয়া প্ৰধানমন্ত্ৰী হৈছিল, সেই সময়ত কিয় নকৰিলে? আজি কৰিব নোৱাৰা কামবিলাকত মই তেখেতসকলক দেখিছোঁ ক্ৰেডিট ল'বলৈ কাৰণে আগবাঢ়ি আহে, এইটো উচিত নহয়।
আমাৰ মুখ্যমন্ত্ৰী ডাঙৰে ভাল কাম কৰিছে, তেখেতৰ একক প্ৰচেষ্টাত আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া কনভিন্স কৰাব পাৰিছে যে এখন ঐতিহ্য ক্ষেত্ৰই পঠাব লাগে, তেতিয়া আমাৰ চৰাইদেউটো 100% চিয়'ৰ হ'ব যে আমি এইটো পাম। এটা কথাটোতো প্ৰমাণ হ'ল যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ মুখ্যমন্ত্ৰীত্বৰ সময়ত চৰাইদেউ ইউনেস্কোত তালিকাত স্থান পালে। এইটোতো আৰু কংগ্ৰেছৰ দিনত হোৱা নাই, 15 বছৰ কংগ্ৰেছে শাসন কৰিলে, কোনে প্ৰতিনিধিত্ব কৰিছিল আপোনালোকেও জানে। যিজন ব্যক্তি আজি এনেকুৱা ধৰণৰ কথা ক'বলৈ গৈছে তেওঁলোকৰ কেন্দ্ৰত আছিল 10 বছৰ শাসন, ৰাজ্যত আছিল 3টা টাৰ্ম শাসন, কিয় এই কৃতিত্বটো ল'ব নোৱাৰিলে? সেই সময়ত মনমোহন সিংটো ইয়াৰ পৰাই প্ৰতিনিধিত্ব কৰিছিল, ক'ব লাগে কাৰণে তেখেতসকলে কৈছে, কাৰণ তেতিয়া তেখেতসকল বিপদত পৰিছে, যিহেতু তেখেতৰ পিতৃ আছিল এটা জনগোষ্ঠীৰ প্ৰতিনিধিত্ব কৰা, তেখেতৰ পিতৃৰ দিনত এই কামটো নহ'ল। এতিয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ দিনত এই কামটো হ'বলৈ সক্ষম হ'ল। ইয়াত আমি ৰাজনীতি কৰা নাই, সকলো দলৰ ঊৰ্ধত থাকি আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগতে, প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ লগতে টাই আহোম জনগোষ্ঠীক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ, কাৰণ তেওঁ টপ হেডলাইনছ আগবঢ়াইছে কিংষ্টন এডুকেশ্যনেল ইনষ্টিটিউট, ইমাজিন, ইনোভেট, ইনস্পায়াৰ। শারীরিক অসুস্থতার গুয়াহীর এখন ব্যক্তিগত হাসপাতালত ভর্তি জুবিন গার্গক অসুস্থ অনুভব করার পিছত পুয়া 10 বজাত ভর্তি হাসপাতালত, বর্তমান জুবিন সুস্থির বলে জানাইছে চিকিৎসকে। গুয়াহী বিশ্ববিদ্যালয়ের পরবর্তী উপাচার্য ডক্টর ননিগোপাল মহন্ত, ডক্টর মহন্তর নিযুক্তির রাজ্যপালের অনুমোদন, রাজ্য সরকার শিক্ষা বিভাগের উপদেষ্টা হিসাবে আছে ননিগোপাল মহন্ত, গুয়াহী বিশ্ববিদ্যালয়ের রাজনীতি বিভাগের মুরব্বী আছিল ডক্টর মহন্ত। বিসম্বাদত হাত উজা নিদিয়ার সুফল পালে পুরনি বিজেপি তথা প্রাক্তন সাংসদ রমেন ডেকায়, ছত্তিশগড়ের রাজ্যপালের দায়িত্ব দিলে রমেন ডেকাক, লক্ষ্মণ প্রসাদ আচার্যক নতুন রাজ্যপাল হিসাবে নিযুক্তি, গুলাবচন্দ কাটারিয়াক পাঞ্জাবর রাজ্যপালের দায়িত্ব। মূল্যবৃদ্ধিয়ে সাধারণ লোকক জুরুলা করার সময় এবার বৃদ্ধি হল পুরবী গাখীর দাম, প্রতি লিটার গাখীর 2 টাকা বৃদ্ধি, দাম বাড়িল পুরবীর পনির, দই, ঘিও আজির কার্যকরী নতুন নীতি। আজি দেওবাৰেও শিলং অভিমুখে যাত্ৰা বাতিল প্ৰায় সংখ্যক টেক্সি চালকৰ, পূৰ্বতকৈ যথেষ্ট হ্ৰাস শিলং চেৰাপুঞ্জী অভিমুখী পৰ্যটকৰ সংখ্যা, আজিৰ পৰা 50% হোটেলৰ বুকিং বাতিল, খাচী টেক্সি সন্থাৰ অসম টেক্সি চালকৰ সংঘাতত মেঘালয় পৰ্যটন উদ্যোগত বিপদ ঘণ্টা। বিশ্ব ঐতিহ্য ক্ষেত্ৰত অন্তৰ্ভুক্ত হোৱাৰ পিছতে প্ৰধানমন্ত্ৰী মোদীৰ মন কী বাতত চৰাইদেউৰ মৈদামৰ বিষয়ে উল্লেখ, মন কী বাতত আহোমৰ ৰাজত্ব বীৰত্বৰ কথা বিশ্লেষণ, প্ৰধানমন্ত্ৰী মোদীৰ মেডাম এফিৰ পূৰ্বপুৰুষক উপাসনা কৰা সন্দৰ্ভতো মন কী বাতত উল্লেখ। বিশ্ব ঐতিহ্য ক্ষেত্ৰ চৰাইদেউ মৈদাম অন্তৰ্ভুক্ত হোৱাৰ পিছতে ৰাজ্যত এতিয়া আৰম্ভ মৈদাম ৰাজনীতি, চৰাইদেউ মৈদামক বিশ্ব ঐতিহ্য ক্ষেত্ৰত অন্তৰ্ভুক্ত কৰাৰ ক্ষেত্ৰত কেৱল বিজেপিয়ে নহয় কংগ্ৰেছৰো আছে অৰিহণা বুলি মন্তব্য সাংসদ গৌৰৱ গগৈ। দিল্লীত অসমৰ যুৱতীৰ নৃশংসভাৱে হত্যা, স্নেহা নাথ নামৰ 21 বছৰীয়া যুৱতীক ছুৰীৰে হানি কুচি হত্যা, ৰাজ নামৰ যুৱকজনৰ বিৰুদ্ধে হত্যাৰ অভিযোগ, প্ৰেমৰ বাবে হত্যাকাণ্ড সংঘটিত হোৱাৰ সন্দেহ, দুয়োৰে মাজত হোৱা বাক বিতণ্ডাৰ পিছতে যুৱতীগৰাকীক হত্যা। নতুন দিল্লীৰ বিজেপিৰ মুখ্য কাৰ্যালয়ত গুৰুত্বপূৰ্ণ বৈঠক, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অধ্যক্ষতাত বিজেপি শাসিত ৰাজ্যৰ মুখ্যমন্ত্ৰীৰে বৈঠক, বৈঠকত অংশগ্ৰহণ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ, ৰাজনাথ সিং, জে পি নাড্ডা। পেৰিছ অলিম্পিকত বেডমিণ্টনৰ গ্ৰুপ পৰ্যায়ত পি ভি সিন্ধুৰ প্ৰথমখন খেল, মালদ্বীপৰ ফাতিমা নাভাহা আব্দুল ৰজ্জাকৰ বিৰুদ্ধে অৱতীৰ্ণ পি ভি সিন্ধু, বিয়লি 5:45 মহিলা আৰ্চাৰী দলৰ কোৱাৰ্টাৰ ফাইনেল, 3:30 বজাত মহিলাৰ 10 মিটাৰ এয়াৰ পিষ্টলৰ ফাইনেল খেলিব মনু বাকেৰে। Top headlines at Prohase King Educational Institute, Imagine, Innovate, Inspire. Hey to my thun still na hoy. Oh, sor suburiya sokole logaise. Strong mane my thun still. Hey to my thun still na